এইটো হি চকলেট ডে কারণে মোৰ কাৰণে আনিছে যত এনিৱে একো নাই খালি অলসো এটো মই দিয়া থাক তো পৰিবলা যা আৰম্ভ বলা পাইব Hi guys, what's up? কি খবৰ সকলো আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছে welcome back to my youtube channel So guys, আজি হল 9 Feb হল চকলেট ডে তো চকলেট ডে যেতিয়া কাবাকটো চকলেট দিব লাগিব মই নিজকে এটা চকলেট দিয়া দিম বাৰু তাৰপিছত আৰু কাবাকটো দিব লাগিব না চকলেট তো হেতুৱে বিচাৰি যাওঁ এতিয়া কাক চকলেট দিমগে তো আপোনালোকে ভিডিঅটো ধুনীয়াকে চাই থব ধুনীয়াকে এনজয় কৰক পুৰা এনজয় কৰকে ভ্যালেন্টাইন উইকটো পুৰা যেন একদম ধামাকা হয় হেতু কাৰণে আপোনালোকে সাবস্ক্রাইব কৰি থকা আৰু এনজয় কৰক ভিডিঅটো হেখলকে চাওক এণ্ড এনজয় ইয়ৰছেলফ বিকজ ভ্যালেন্টাইন উইক ইজ গোইং টু বি ধামাকা এতিয়া মই চকলেট দিবলৈ যাওঁ কাৰোবাক নিজেও নিজকে চকলেট এটা দিলো সো গাইজ এইটো চকলেট এইটো মোৰ কাৰণে দেই এইটো মোৰ কাৰণে আৰু যাক দিবলৈ যাম সেইটো আপোনালোকে চাই থব কি দিম এইটো এইটো মোৰ গাইজ এতিয়া গৈ আছো বৰ্তমান চকলেট দে চকলেট দিবলৈ মানুহ বিচাৰিবলৈ মানে মানুহ বিচাৰি চকলেট দিবলৈ সেইটো সন্ধানত গৈ আছো এতিয়া গাড়ী চাই বুক কৰিলোঁ চাই আজি বাইকত যোৱা নাই এই পৰিস্থিতি গাড়ীবোৰ জামত চকলেট কিনিবলৈ আহি ট্ৰেফিক লাগি গৈছে চবৰে সেয়াই আৰু মই আৰম্ভ দিলোঁ মই বাকীখিনি বেলেগক খুৱাম চ' গাইজ চকলেট ডে চকলেট দিবলৈ মই বিচাৰি আহিছোঁ কাৰোবাৰ হেপী চকলেট ডে কিন্তু মই আধা খাই দিছোঁ তাই আধা খাই থকা দিছে আধা খাই মৰম এইটো মৰম আধা খাই টকা দিছে তাই ময়ো আনিছোঁ তাইৰ কাৰণে ৰবা ধুনীয়া চকলেট এটা আনিছোঁ দামী চাবা নেকি এইটো এইটো পূৰা খাই থৈছোঁ এইটো এইটো নাই মই কিবা কম এইটো সি চকলেট দিয়াৰ কাৰণে মোৰ কাৰণে আনিছে য'ত এনিৱে একো নাই খালি অলছো এইটো মই দিয়া থাক মোৰ মানে দুপৰীয়া মোক কাৰোবাৰ পষ্ট এটা দেখোঁতে মনত পৰিলে যে আজি চকলেট দিম তাৰ আগলৈকে মনত নাছিলে সেইটো যচত মই চকলেটো খাই দিলোঁ মই অন্তৰৰ পৰা দিছোঁ মই মনত ৰাখি দিছোঁ তাই অন্তৰৰ পৰা নাই দিয়া যেতিয়া নাখালে মোক দি দিবা জানো সেইকাৰণে সি কিণ্ডাৰ জুৱে দিছে মোক যাতে মই নাখালে সি খাব পাৰে কাৰণ মই এনেও নাখাওঁ সিয়ে খাব এইবোৰ বাহানা তাৰ তাতে শ্লো মোশনত খাইছে আকৌ লোভ লাগিবলে অকণ দিয়া দিয়া নালাগে এনেই টেষ্ট কৰো পাৰিবা একদম মই শিকোৱাটো মনত ৰাখিবা দেই বুজিছা অঁ অঁ জয় হৰি বোলা বুলি কয় পাৰিবা জয় হৰি বোলা বুলি কয় জয় ৰাম বোলা পাৰিব হৰি সন্তোষতে
গুড মর্নিং যোৱা কালি চকলেট ডে চকলেট সেলিব্রেট কৰা হ'ল আজি হ'ল টেডি ডে তো যোৱা কালি মই হে চকলেট টকলেট দি তাইক তেনেকে সৰু সৰাকে সেলিব্রেট কৰা হ'ল আৰু দেখিলে আপোনালোকে বাকী আজি টেডি ডে কিন্তু টেডি অনা নহয় বাট মই এতিয়া ওলাই যাম কেইটামান বস্তু কিনিব বিকজ মই মানে আজি ব্লগটোত মানে আজি আজি এই ব্লগটো এণ্ড কৰি পেলাই আৰু এটা ষ্টাৰ্ট হ'ব সেইটো মানে কিবা এটা হ'ব মানে সেইটো মানে কিবা এটা চেলেঞ্জ মই ভিডিঅ' এটা বনাম তো সেইটো কাৰণে মোক বহুত কিবা কিবি সামগ্ৰী লাগে যোনবোৰ সামগ্ৰী মোৰ ওচৰত এতিয়া নাই হোষ্টেলত আছিলে তো চবে গেছ কৰিবা কমেণ্টত জনাবা কি চেলেঞ্জ কৰিম মই তো সেই সামগ্ৰীবোৰ মই আনিবলৈ এতিয়া ওলাই যাম অকণমান কিবা কিবি বাচন বৰ্তন লাগে তো সেইখিনি কিনিবলৈ ওলাই যাওঁ আৰু বৰ্তমান মোৰ বাইকখনৰ কিবা কিবি কিছুমান প্ৰব্লেম হৈছে চেল্ফটো ষ্টাৰ্ট হোৱা নাই চেল্ফত মানে বাইকখন ষ্টাৰ্ট হোৱা নাই বিকজ কিবা হ'ল চাগে কিন্তু বেটেৰী আছে বেটেৰী মানে চাৰ্জ হৈ আছে কিবা চেল্ফৰ কিবা প্ৰব্লেম হৈছে সেইবোৰ দেখাবলৈ মেলিবলৈ তাকে ওলাই যাওঁ চাওঁ কি হয় কি নহয় তো সেয়াই একদম চাই থাকক বাইকখন ইয়াতে পাৰ্ক কৰিলোঁ আৰু এতিয়া মোক লাগে কিছুমান এনেকুৱা বাচন বৰ্তন মানে এনেকুৱা এটা বাচন লাগে যোনটো মানে সেইবোৰত যে অলপ ফুটা ফুটা থাকে যে এনেকৈ যে মাংস চাংস ধুৱে যে ফুটা ফুটা থাকে যে মানে পানীবোৰ ওলাই যায় সেই তেনেকুৱা বাচন এটা লাগে তো আপোনালোকে গম পাব মই কি চেলেঞ্জ কৰিম এইখন দোকানত পাব পাৰোঁ সুধি চাওঁ দিনত ইমান গৰম পৰে মানে ইমান ওলাই মেলি ঘূৰিব ফুৰিব ইচ্ছা নাযায় আৰু ইয়াতে পাই গ'লে শ্বৰ্ট আউট আৰু মোক ডাষ্টবিন এটা লাগে ৰুমৰ কাৰণে তো সেয়া বাইকখন অহাৰ পৰা এইবোৰ বস্তু মানে বেয়া হেল্প হৈছে আৰু সৰু সুৰা পটককৈ এতিয়া এইটো কিনিব আহিলোঁ বা ডাষ্টবিন কিনিব আহিলোঁ বাকীতো চাউল তাউল বা পিঁয়াজ চিয়াজবোৰতো ইনষ্টামাৰ্টত দিলোঁ সেইকাৰণে ইমান টেনশ্যন নাই এই সৰু সুৰা বস্তুবোৰ আৰু ইয়াততো নাপালোঁ ইয়াত মানে আছে ৰাউণ্ডটো আছে আৰু ৰাউণ্ডটোত মানে বনাব নোৱাৰি মোক লাগে ফ্লেট মই আৰু বেলেগ এটা ষ্টাইলত বনাওঁ মই কি বনাওঁ আপোনালোকক কোৱাই নাই তালৈ কৰিব তো সেইটো আপোনালোকে কাইলৈ ব্লগটোত গম পাব এতিয়া বৰ্তমান মই সেই বস্তুটো বিচাৰোঁ কাৰণ মই কিবা এটা বনাম ফোনটো বেয়াকৈ পৰিলে আৰু মোৰ এই বাইকখনৰ মানে এই চেল্ফটো নোলোৱা হ'ল বেটেৰী আছে কিন্তু চেল্ফটো নোলোৱা হ'ল তো সেইকাৰণে ছাৰ্ভিচ চেণ্টাৰ দেখাব লাগিব কাম এটাৰ পিছত এটা ওলাই আছে এয়া চাওক কি লাগিলে ওলাই আছে আৰু এনেকৈ ওলাই থাকিব জীৱনত কামেই কাম কামেই জীৱন জীৱন ইজ কাম এনেকুৱাই হৈছে লাষ্ট এখনত পাব পাৰোঁ মই যিমান আজিলৈকে গেছ লৈছোঁ কিবা লৈছোঁ যিমান বস্তু লৈছোঁ চব ইয়াৰ পৰাই লৈছোঁ মহাৰাজা কিবা এখন তো ইয়াতে আশা আছে বাইকখন ইয়াতে পাৰ্ক দিওঁ আৰু সুধি চাওঁ আজিকালি মানুহবোৰ ইমান বিজি হৈ থাকে ভাৱেই নিদিয়ে দোকানীবোৰে মাতি আছে ইও মোক পাত্তা দিয়া নাই মই ব্লক কৰিছোঁ এতিয়া ব্লক কৰোঁতে চাব আকৌ চবে এনে পাত্তা নিদিয়ে ভাইয়া বাৰা চাইছে ন হিন্দীত ছন্নী বুলি কয় হাম লোক অলগ বোলতে না ইসকো পতা নেই নাম ইসমে বনতা হ্যাঁ ইডলি বনতা হ্যাঁ তো গোডাউন পা লম ডাস্টবিন ডাষ্টবিনটা লাগে মানে ৰুমত পটককৈ কিবা কিবি দলিয়াবলৈ দলিয়াই থকা অভ্যাস আছে ন হোষ্টেলত এইটো গোডাউন বাইক নিয়ে বাইক একদম বড়ি চাই যাবা অলপ পলে দেখাওতো একবার দেখাও মল ডাষ্টবিনটা ফ্লাৱাৰ পট এটা আৰু সেই চেকনিখন আৰু এটা কাপোৰ ধোৱা ব্ৰাছ হৈ গেল ন চবটো লোৱা হৈ গ'ল কিন্তু এইটো লৈ যাওঁতে এটা টাচ ইয়াত বান্ধি দিলেও তলত চাগে লাগি যাব তো তাকে ক'ৰবাত বান্ধো এনেকেও নিব নোৱাৰি তাৰপৰা ইয়াতে লৈ যাব লাগিব ওৱান মেন আৰ্মি অফিচে গাইজ ওৱান মেন আৰ্মি এতিয়া চাগে পৰিব নালাগে আৰু পৰিলেও চাই ল'ম আৰু এতিয়া যাওঁ ঘৰলৈ গাইজ তাৰপিছত লগ পাইছোঁ দেই গাইজ সব বস্তু অনা হৈ গ'ল আৰু এয়া আছিল আজিৰ ভিডিঅ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল আৰু মই কি চেলেঞ্জ কৰিব গৈ আছোঁ এতিয়া মই ৰেডি কৰিলোঁ সব বস্তু এতিয়া চেলেঞ্জটো ষ্টাৰ্ট দিওঁ সেইটো আপোনালোকে গম পাব কাইলৈ ভিডিঅ'ত আপোনালোকে সেইকাৰণে প্লিজ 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 কাইলৈ ভিডিঅ'টো মিছ নকৰোঁ বিকজ কাইলৈ ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব গৈছে বহুত বেছি ইণ্টাৰেষ্টিং হ'ব গৈছে সেইটো কাৰণে আপোনালোকে চাই থাকক ছাবস্ক্ৰাইব কৰি থাকক যদি তাতে কৰা নাই কমেণ্ট কৰিব গেছ কৰিব চবেই মই কি চেলেঞ্জ কৰিব গৈ আছোঁ প্লিজ চবেই গেছ কৰিবা কমেণ্টত লিখিবা এণ্ড বাই বাই টেক কেয়াৰ কাইলৈ ভিডিঅ'ত লগ পাইছোঁ জলদি জলদি এতিয়া মই জলদি প্ৰিপেয়াৰ কৰোঁ কাইলৈ ভিডিঅ'টোৰ কাৰণে চ' বাই বাই এণ্ড টেক কেয়াৰ